কবিতাৰ শিৰোনাম তুমি। তুমি মোৰ বাবে এক বুজাব নোৱাৰা অনুভৱ আছিলা, যেন বহু জনমৰ পৰা মোৰেই আছিলা। তুমি আকাশৰ দৰে ফৰকাল আৰু নিতাল, ডাৱৰৰ দৰে ঠাণ্ডা আৰু গহীন। সময় হাঁহি আছে আৰু গৈ আছে, কিন্তু আজিও মোৰ কাষত তুমি নাই। এটি মাথো সৰু ভুলৰ বাবে ক্ষমা নকৰিলা। ভাবিলে ভয় লাগা জানেনে, ভৱিষ্যতে বাৰু মোৰ হবানে তুমি? ইমান দুখ লাগে কেতিয়াবা, তুমি জানানে বাৰু? মই যে কি ভাবো, তুমিতো মোৰ পৰা এতিয়া বহু আঁতৰত, কিন্তু মই এতিয়াও তোমালৈ বাট চাই ৰওঁ। তোমাৰ সেই মৰমীয়াল মুখখনৰ মিচিকীয়া হাঁহিটো, সৰু সৰু সেই কৌতুকবোৰ, তোমাৰ সেই খঙাল চকুৰ হাঁহিবোৰ, তোমাৰ লগত কটোৱা সেই সময়বোৰ আজিও সঁচাই মোক যে বৰকৈ আমনি কৰে। সঁচাই নাজানো মই কিমান শুদ্ধ, নাজানো মোৰ অপৰাধ ক'ত। তুমি নাই, সেই দিনবোৰো নাই, কথাবোৰো নাই, মাথো অকলশৰীয়া হৈ ৰৈ গলো, যাৰ পৰিচয় মাথো মই। তুমি যদি মোক সোধা এতিয়া তুমি কেনে আছা, তেতিয়া মই অতি দুখেৰে কম, তোমাৰ অবিহনে মই লেখকবিহীন কিতাপৰ দৰে, পানীবিহীন সাগৰৰ দৰে। সঁচাই তুমিবিহীন মই সদায় আধৰুৱা, কিন্তু